হেল্ল' নমস্কাৰ মই আজি আপোনালোকৰ মাজলৈ লৈ আনিছোঁ আনাৰস কেনেকৈ কাটিব লাগে খাব লাগে এয়া চাওক আমি আনাৰসটো কেনেকৈ কাটি লৈ কিনে এতিয়া এয়া বাকলিগুলা কাটি কিনে ৰাখিছোঁ থালতে আৰু আনাৰসটো ধুই কিনে ইয়াতে ৰাখিছোঁ এতিয়া এখন থালতে আনাৰসটো পিচ কৰি কিনে কাটিব এয়া চাওক আনাৰসটো কেনেকৈ কাটি আছে একটাও কিবা এনেকুৱা চকু নিচিনা ওলা নাই দেখক ভালকৈ চাফা কৰি কিনে কটা হৈছে এনেকৈ কাটিলে খাবলৈ ভাল লাগে এয়া চাওক এতিয়া সৰু পিচ কৰি আছে সৰু পিচ কৰি কিনে চাটনি নিচিনা বনাব এই চাওক আমাৰ আনাৰস কটা হৈ গৈছে এতিয়া আমি নিমখ আৰু জলকীয়া সানি কিনে ঠিকছে আৰামছে খাব এয়া নিমখটা হ'ল এই নিমখটোৰ নাম বাংলা ভাষাতে শুনিছোঁ বিট লৱণ আৰু আমাৰ ভাষাত ভজা নিমখ বুলিয়ে কয় আমাৰ অসমীয়া ভাষাত আৰু ঠিক এনেকুৱা ধৰণে আপোনালোকেও বনাই কিনে খাই চাবচোন চাটনি নিচিনা ভাল লাগিব আৰু আপোনালোকে যদি খাই ভাল পায় মোৰ ভিডিঅ'টো লাইক কৰি দিব আৰু কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব বাই বাই আজিলৈ আহোঁ নমস্কাৰ